মই অসমৰ শিক্ষা মন্ত্রী হিচাপে মই সকলো ছাত্র-ছাত্রী অভিভাৱকক মই জনাব বিচাৰো যে কৃষ্ণকান্ত খণ্ডিগৈ ষ্টেট অপেন ইউনিভাৰ্চিটিৰ জৰিয়তে জি চাৰ্টিফিকেট ডিপ্লোমা আৰু ডিগ্ৰী প্ৰদান কৰা হয় সি অসমৰ বাকী বিশ্ববিদ্যালয় গুৱাহাটী বিশ্ববিদ্যালয় ডিব্ৰুগড় বিশ্ববিদ্যালয় বডোলেণ্ড ইউনিভাৰ্চিটি বা নতুনকৈ প্ৰতিষ্ঠা কৰা বিশ্ববিদ্যালয়সমূহৰ ডিগ্ৰী বা ডিপ্লোমাৰ সমকক্ষ যিকোনো নিযুক্তি প্ৰক্ৰিয়া হওক বা আন সা সুবিধাৰ ক্ষেত্ৰত আমি এই অপেন ইউনিভাৰ্চিটিৰ পৰা পাছ কৰা যিসকল ছাত্ৰ ছাত্ৰী আছে যিসকল ডিগ্ৰীধাৰী তেওঁলোকক আমি সমান মান্যতা প্ৰদান কৰোঁ এনেকুৱা কোনো কথা নাই যে অপেন ইউনিভাৰ্চিটিৰ চাৰ্টিফিকেটখন সকলো জেগাত স্বীকৃতি নাপায় বুলি কোনো ধৰণৰ কথা নাই সেইটো ৰাষ্ট্ৰজুৰি ভাৰত চৰকাৰৰ নীতি আৰু বৰ্তমান গোটেই পৃথিৱীব্যাপীয়েই এই অপেন এণ্ড ডিষ্টেন্স লাৰ্ণিং ই গোটেই এটা পৃথিৱীব্যাপী এটা আন্দোলনৰ ৰূপ লৈছে জি আৰৰ প্ৰব্লেম কেৱল ভাৰতবৰ্ষত নহয় গোটেই পৃথিৱীত আছে আৰু পৃথিৱীৰ যিবিলাক ডাঙৰ ডাঙৰ নামজ্বলা বিশ্ববিদ্যালয় আছে সেই নামজ্বলা বিশ্ববিদ্যালয়বিলাকতো অপেন এণ্ড ডিষ্টেন্স লাৰ্ণিং ব্যৱস্থা আছে আৰু তাৰ সুবিধা সকলোৱে লৈ আছে আনকি ভাৰতত থাকিও কোনোবা মানুহে ইংলেণ্ডৰ ইউৰোপৰ বিশ্ববিদ্যালয়ৰ পৰাও ডিগ্ৰী লাভ কৰিছে গতিকে অপেন ইউনিভাৰ্চিটিৰ সুযোগ সুবিধাটো নিৰ্ভয়ে নিসংকোচে সকলো ছাত্ৰ ছাত্ৰীক ল'বৰ কাৰণে মই আহ্বান জনাইছোঁ ধন্যবাদ।